তো হেয়াই আৰু তো সকলোকে পুনৰ স্বাগতম তোমাৰ ইউটিউব চেনেল ব্লগিছাৰ। আজি মই মানে আপোনালোকক এনেকুৱা এটা মানে কথা ক'ব বিচাৰিছোঁ, মানে কি এখন দেশৰ কথা, মানে পৃথিৱীত এনেকুৱা এখন দেশ আছে য'ত মানে হাঁহা বন্ধ। আমি যে হাঁহো যে ফুটিৰ সময়ত বা যিকোনো সময়ত আমি যে হাঁহো যে, তো সেই এটা নিৰ্দিষ্ট সময়ৰ কাৰণে এই হাঁহা মানে সেই বস্তুটো হাঁহা বন্ধ। এতিয়া কিয় বন্ধ, মানে কোনে বন্ধ কৰিছে, কিয় বন্ধ কৰিছে, কি মানে কেছটো, তো সেই বিষয়ে আপোনালোকক ক'বলৈ ওলাইছোঁ। তো চাওক, তো এতিয়া মেইন মুদ্দেপে ইয়াতে সেই মানে কি তাৰে মানে এজন ৰজা আছিল যাৰ নাম আছিল কিম জন উং। তো সেই ৰজাজন কেনেকুৱা আছিল, মানে কি কোৰিয়াত কেনেকুৱা হয়, মানে তাহাঁতৰ মানে ডিক্টেটৰশ্বিপ যোনটো মানে ডাইনেষ্টিৰ যোনটো ৰুল সেইটো ফ'ল' কৰিছিল মানে আগৰ দিনৰ পৰাই। মানে সেই আমাৰ যেনেকৈ এতিয়া ছিষ্টেমটো বেলেগ, তেনেকৈ তাতে তেনেকুৱা নাছিল, তাতে বেলেগ। মানে কি এতিয়া ধৰি লওক চাইনাটো আপোনালোকৰ মানে কিছুমান পলিটিকেল পাৰ্টি আছে, সিহঁতৰ বাবে পলিটিকেল পাৰ্টি মতে হয় বা সেই ৰুল মতে গোটেই মানে কাণ্ট্ৰিখন বা গোটেই দেশখন চলি যায়। কিন্তু নৰ্থ কোৰিয়া তেনেকুৱা নহয়, নৰ্থ কোৰিয়া অলপ বেলেগ। মানে কি আগৰ দিনৰ মানে ৰজা মহাৰজাৰ যোনটো মানে সেই ডাইনেষ্টিৰ হিচাপত যোনটো মানে ৰুলিং সেইটো চলি আহিছিল। তো কি হ'ল, যেতিয়া এইজন ৰজা যোনজনৰ নাম আছিল কিম জন উং, সেই ৰজাজনৰ কি আছিল, যেতিয়া দেউতাক ঢুকাইছিল 2011ত, আৰু দেউতাক ঢুকাইছিল তাৰিখটো হ'ল 17 ডিচেম্বৰ। বৰ্তমানটো ডিচেম্বৰ মাহ চলি আছে, তো এই 17 ডিচেম্বৰৰ দিনাই মানে দেউতাক ঢুকাইছিল। তো সেই দেউতা ঢুকোৱাত মানে ট্ৰেজেডিত তেওঁ কি কৰিলে, ইমান মানে ট্ৰেজেডি হ'ল, মানে কি নাজানো ইমান ট্ৰেজেডি হ'ল, তেওঁ কি কৰিলে গোটেই দেশবাসীক মানে এটা মানে অৰ্ডাৰ দি দিলে যে তহঁতে এই নিৰ্দিষ্ট সময়ৰ কাৰণে তহঁতে হাঁহিব নোৱাৰ। আৰু এই নাহাঁহা কাৰণটো হ'ল দুখ, মানে কেনেকুৱা কিমান কি দুখ আছিল নাজানো, কিন্তু সেই দুখৰ কাৰণে মানে তেওঁ মানে নিৰ্দেশনা দি দিলে যে হাঁহিব নোৱাৰে। আৰু তাৰে মানে কিছুমান ছিকুৱেঞ্চেছ আছিল, কিছুমান মানে কাৰণ আছিল যোনবোৰত মানে তেওঁ মানে বেছি প্ৰভাৱিত হৈছিল। আৰু সেই মানে কাৰণবোৰ হ'ল, যেতিয়া মানে এই দেউতাক যোনদিনা ঢুকাইছিল সেইদিনাই ঢুকোৱাৰ মুহূৰ্তত মানে তাৰে ওচৰৰ যোনখন মানে সবচে বিখ্যাত মানে পাহাৰ মাউণ্ট পাকু বুলি কয়, সেই মাউণ্ট পাকুৰ মানে ওপৰৰ যোনখন ভাগ, ওপৰৰ ভাগ মানে কি ওপৰৰ আকাশখন সেই একদম সেই নিৰ্দিষ্ট সময়ত পূৰা ৰঙা হৈ গৈছিল। ৰঙা হৈ মানে ছুপাৰষ্টিচন নে কি বুলি ক'ব নাজানো, অন্ধবিশ্বাস নে কি বুলি ক'ব নাজানো, পূৰা ৰঙা হৈ গৈছিল। আৰু তাৰে মানে কি সেইটো সময়ত আৰু ডিচেম্বৰ টাইমত তাতে মানে বৰফ পৰে, তো সেই বৰফ পৰাৰ সময়ত হঠাৎ মানে বৰফ পৰা মানে বন্ধ হৈ গৈছিল। আৰু তাতে এখন যোনখন মানে বিখ্যাত এজন মানে বিৰাট ধুনীয়া এখন লেক এখন আছে, সেই লেকখন মানে লেকখনত যোনবোৰ বৰফ আছিল, বৰফ জমি থাকে ন ঠাণ্ডা দিনত, তো সেই বৰফখিনি মানে লাহে লাহে গলিব ধৰিছিল। তো এইবোৰ মানে ছিটুৱেশ্যন আহিছিল। তো মানে যোনজন ৰজা আছিল কিম, তো কিমে ভাবিলে যে কিবা এটা নেচাৰেল কিবা এটা মানে ৰিলেট হৈ আছে দেউতাকৰ মানে মৃত্যুৰ লগত। তো এইবোৰ যোনবোৰ মানে নেচাৰেল ফেনোমেনা যোনবোৰ ইনফৰ্মেশ্যন বা ৰিপৰ্ট, সেই ৰিপৰ্ট দিছিল মানে কোৰিয়াৰ এটা মানে বিখ্যাত মানে নিউজ এজেঞ্চি যাৰ নাম আছিল কোৰিয়ান চেণ্ট্ৰেল নিউজ এজেঞ্চি। তো সেনেকৈ সেইবোৰ মানে ৰিপৰ্টবোৰ শুনি মানে ছুপাৰষ্টিচনত পৰি গ'ল যে মানে এইবোৰ মানে ছিটুৱেশ্যন হোৱাৰ কাৰণে দেউতাকৰ মৃত্যু হৈছিল, বা মৃত্যু হোৱাৰ পিছত মানে এইবোৰ ছিটুৱেশ্যন হৈছিল, মানে নেচাৰেল কিবা এটা চেঞ্জ আহিছিল। তো সেইটোৱে আৰু। তাৰপিছত তাৰে পৰা দহ দিন মানে কোৰিয়াৰ যোনজন আছিল মানে কিম জং, তো তেওঁ মানে ডিক্লেয়াৰ কৰি দিলে যে প্ৰতি বছৰে এই 10 দিন মানে মৰাৰ মুহূৰ্তৰ পৰা 10 দিন মানে এনেকুৱা এটা ৰুল হ'ব যে কোনো হাঁহিব নোৱাৰে, কোনো একো চেলিব্ৰেশ্যন কৰিব নোৱাৰে, কোনো একো কৰিব নোৱাৰে। মানে ছাপ'জ হ'লে কোনোবা যদি মানুহ মৰেও সেই 10 দিনৰ পিছতহে মানে সিহঁতৰ মানে গোটেইখিনি নিয়ম নীতি কৰা হ'ব, তেনেকুৱা মানে ৰুল বনাইছে। সাংঘাতিক মানে কি ক'ম, তো এনেকুৱা যদি ৰুল এটাই হয় কি হ'ব ভাবকচোন, নহয় বাৰু তথাপিতো তো এনেকুৱা আৰু। আৰু যদি কাৰোবাক ধৰি লওক কাৰোবাৰ যদি কোনোবা যদি কিবা চেলিব্ৰেশ্যন বা বিয়া চিয়া বা তেনেকুৱা কিবা কোনোবা যদি জন্ম হয় তেতিয়াহ'লে তাৰে মানে এই 10 দিন পিছতহে মানে চব হ'ব আৰু। কিন্তু সেইকেইদিন সেই 10 দিন মানে কমপ্লিটলি চেলিব্ৰেশ্যন মানে একো কৰিব নোৱাৰে, গোটেই একদম দুখত থাকিব লাগিব, গোটেই সেই ৰুলটো মানিব লাগিব, নহ'লে দণ্ডিত আৰু, কথাটো তেনেকুৱা। তাৰপিছত এই 10 দিন যোনযোন মানে পালন কৰিব লাগে তাহাঁতে, এই 10 দিনৰ ভিতৰত যদি কোনোবা মানে কাৰোবাৰ যদি মৃত্যু হয় তেতিয়াহ'লে সেই মৃত্যুৰ নিয়ম নীতিখিনি মানে 10 দিন পিছতে কৰিব লাগিব, ডেড বডিত 10 দিন পিছতে জ্বলাব লাগিব বা তেনেকৈ কফিন চফিন তাৰ যি নিয়ম আৰু সেই কৰিব লাগিব, এনেকুৱা এটা নিয়ম আছিল। তাৰপিছত কি হ'ল, তেওঁক কিম জন যোনজন লিজাৰ তেওঁক মানে একদম বহুত মানে ওপৰত মানে উঠাই দিলে, যোন মানে যোনজন লোকেলিটি বা যোনজন পাব্লিক আছিল উঠাই দিলে, মানে কি এটা মানে ক'ব গ'লে মানে চল দিয়া টাইপে হ'ল যে তাহাঁতৰ তাৰ ৰুলৰ মতে থাকিব লাগিব, তাৰ মতে হ'ব চব, তেনেকুৱা কথা নহয় ন, মানে ভাবকচোন ধেমালি নেকি, আৰু এটা জোক নহয়, সঁচাকৈ এনেকুৱা এটা নিয়ম আছে নৰ্থ কোৰিয়াত। দেউতাক ঢুকোৱাৰ দুখটো মানে বুজি পাইছোঁ, কিন্তু ইমানো আৰু দুখ মানে নহয় আৰু তথাপিতো। তাৰপিছত কি হ'ল, তাৰপিছত কিম জং মানে যোনজন ৰজা আছিল তেওঁ কি কৰিলে, তেওঁ
মানে ইমানে দুখত মানে রজার মানে রজায় দেউতাকর নামত মানে এটা ফুলর নামাকরণ করিলে, যার এই যোনটো ফুলটোর নাম আছিল কিম জঙ্গিলিয়া। তো সেই তেতিয়ার পরে সেই ফুলটোর নাম হয়ে গেল কিম জঙ্গিলিয়া, তেনেকুৱা আৰু কথাটো। তাৰপিছত সেইটোৱে, তাৰপিছত কি হ'ল আৰু কিবা কিবি নতুন ৰোল বনালে সি, যেনেকৈ ধৰি লওক আৰু কৈ আছোঁ, তেওঁ মানে কি তেওঁৰ যোনটো সাজ পোছাক যোনবোৰ আছিল সেই সাজ পোছাক মানে জেনেৰেলি মানে তেওঁ লেডাৰৰ জেকেট পিন্ধিছিল, দীঘলকৈ একদম লেডাৰৰ জেকেট পিন্ধিছিল। তো সেই লেডাৰৰ জেকেটবোৰ মানে কি হ'ল আমাৰ যেনেকৈ ধৰি লওক এতিয়া নতুন কিবা এটা ফেশ্বন ওলালে, নতুন কিবা এটা ফেশ্বন ওলালে আমাৰ যেনেকৈ জুবিন দা নতুন এটা ফেশ্বন ওলালে আমি পিন্ধিব অলপ চেষ্টা কৰোঁ ন, এটা ফেশ্বন টাইপ হৈ যায় জুবিন দা যি পিন্ধে তেনেকুৱা। তেনেকৈ তাতে মানে নৰ্থ কোৰিয়াত কি কৰে কিম মানে ৰজাজনে কিম জং ইয়ুং তেওঁ যি পিন্ধে সেইটো মানে তেওঁ ফেশ্বন হিচাপত মানে মানুহখিনিয়ে তাতে মানে তাক ইমান ফ'ল' কৰে মানে, তাৰপিছত মানে ইমান শাসন ইমান বাঢ়ি গ'ল মানে তেনেকৈ ফ'ল' কৰা হ'ল। তাৰপিছত তেওঁ আকৌ এটা নতুনকৈ নিয়ম ওলালে কি জানেনে, তেওঁ এনেকুৱা এটা পুলিচ পষ্টৰ মানে এটা হেৰি ক্ৰিয়েট কৰিলে, পষ্ট এটা ক্ৰিয়েট কৰিলে য'ত মানে কোনো ধৰণৰ মানুহে তেওঁৰ দৰে সাজ পোছাক পিন্ধিব নোৱাৰে, আৰু যোনে পিন্ধিব সেই মানে মানে তেওঁলোকক ফেশ্বন পুলিচ বুলি মানে কোৱা গৈছিল। তো ফেশ্বন পুলিচ তেওঁক মানে নিযুক্ত কৰিছিল। তো সেই পুলিচবিলাক মানে কি হয় যোনে মানে কিম জংজুঙৰ কাৰণে মানে তেওঁৰ দৰে যদি কাপোৰ পিন্ধে, ধৰি লওক ব্লেক শ্বুট একদম তেনেকৈ একদম তো এই পিন্ধে, তেতিয়া তাহাঁতক ধৰি লৈ যাব বা জেল হ'ব বা শাস্তি দিব তেনেকুৱা আৰু। মানে ফেশ্বন পুলিচবোৰ মানে এনেকৈ মানে এটা মানে হেৰি হৈছিল, ভাবক কোনটো লেভেলত মানে শাসন গৈ পাইছিল এই নৰ্থ কোৰিয়াত, ভাবকচোন ফেশ্বনৰ ওপৰত। কোনোবা যদি কাৰোবাৰ কোনোবাক চাই যদি ফেশ্বন যদি এটা ফ'ল' কৰে তেতিয়াহ'লে বেলেগ কথা, সেইটোত ক'বলগীয়া একো নাই। কিন্তু এইবোৰ মানে পুলিচ হেৰি কৰি, পুলিচ মানে এপইণ্ট কৰি কোনোবা যদি পিন্ধে তেনেকুৱা কাপোৰ তাৰ দৰে তেতিয়াহ'লে ডাইৰেক্ট জেল, কথা হ'ল নেকি আই মানে থাকেই আৰু কিছুমান নিয়ম। তো সেইটোৱে আৰু মানে তাৰপিছত কি হ'ল তেনেকৈ আৰু এটা মোৰ মোৰ এটা ভিডিঅ' ক্লিপ এটা আছে মোৰ, সেই ভিডিঅ' ক্লিপটো চাই লওকচোন, তাৰপিছত অলপ ভালকৈ হ'লেও অলপ হ'লেও ভালকৈ বুজি পাব। There is no word for human rights. So if you don't know you have the rights to have a free hairstyle, if you have the rights to travel, how do you demand it? So simply just we don't know that human. To teneke mane 2011 r pora teneke dictatorship juntu rule teneke follow hoi ahi ase, eta mane ki hahao teor mote kandao teor mote sob teor mote hoi ase ar ki system nagalu to apnar logo eta nojona kotha jonalu janibo pare kintu kichu mane najane to hekane information jonalu। তো কেনেকুৱা বুলি জনাব, তো এটা ভিডিঅ' শেষ কৰোঁ। তো টাটা, বাই বাই। আৰু মই মানে মইতো আছোঁৱে কিন্তু কেমেৰা পাৰ্চন ঋষিৰ সৈতে পিছফালে ঋষি আছে, তো তাকো থেংক ইউ, বাই বাই।